नमस्कार आज ये भिडियोत आमी आगंतुक हाईस्कुल शिक्षांत परीक्षार बारे दशम श्रेणी गणितर प्रथम अध्याय अर्थात वास्तव संख्या नामक चैप्टारर পৰা আহিব পৰা সম্ভাৱ্য সকলো ধৰণৰ एमसीक्यू क्वेश्चन डिस्कस কৰিম। তোমালোক সকলোকে অনুৰোধ জনাইছো তোমালোকে ভিডিওটো প্ৰথম পৰা সকলোৱে চাবলৈ চেষ্টা কৰিবা, কাৰণ আজি এই ভিডিওটোত মই এই চৈপ্টাৰটো বহুতো কনসেপচুৱেল क्वेश्चन डिस्कस কৰিবলৈ চেষ্টা কৰিম, যিবোৰ क्वेश्चन হয়তো আগতে তোমালোকে দেখা নাই বা কৰা নাই। লগতে আজি এই ভিডিওটোত যিবোৰ क्वेश्चन ডিসকাস কৰিম সেই क्वेश्चनবোৰ মই দুইটা মাধ্যমতে লৈ আনিছো, গতিকে অসমীয়া মিডিয়ামৰ ছাত্ৰছাত্ৰীসকলেও ভিডিওটো ফলো কৰিব পাৰিবা, সমান্তৰালকৈ इंग्लिश मीडियम छात्र-छात्रीসকলে আজি এই ভিডিওটো ফলো কৰিব পাৰিবা। গতিকে আহাচোন আজি আমাৰ ভিডিওটো আৰম্ভ কৰো। আৰু ইয়াৰ প্ৰথম क्वेश्चनটোত কি কোৱা হৈছে চোৱা, প্ৰথম क्वेश्चनটোত কোৱা হৈছে কোনোবা অখণ্ড সংখ্যা n ৰ বাবে অযুগ্ম অখণ্ড সংখ্যা আহিটো হ'ব। For some integer n the odd integer is represented in the form of, এটা বেসিক্যালি ইয়াত কি কোৱা হৈছে চোৱাচোন, কি কৈছে ইয়াত কোনোবা অখণ্ড সংখ্যা n ৰ বাবে n কি হয় বুলি কৈছে, এটা অখণ্ড সংখ্যা হয় বুলি কৈছে, এটা ইন্টিজাৰ হয়। n কি হয়, এটা ইন্টিজাৰ। अखंड संख्या माने कि 0 1 2 3 बा -1 -2 -3 हेबोके आमी कि बुली क अखंड संख्या। ओके गटिके n एटा अखंड संख्या जदि होय तेंते अजुग्म अखंड संख्या आहितु केनका हबो बा अजुग्म अखंड संख्या ताक आमी कि आहित उपस्थापन करब पाइम, एतु हबो ने एतु हबो ने एतु हबो ने एतु हबो, ऑड नंबर कोनटु हबो पारे। तुमालके n ৰ ভ্যালু सिम्पली पुट কৰি কৰি চাব পাৰা। ধৰিলা তুমি যদি n ৰ ভ্যালু 1 লোৱা, n ৰ ভ্যালু 1 ললে এতু বা 1 হৈছে আৰু এটো 1 + 1 এটো 2 হগল, এটো ইভেন হগল, এটো হব নোৱাৰে। n ৰ ভ্যালু 1 ললে এটো 2 × 1 + 1 3 হগল, এটো অড হৈ আছে ঠিক আছে। n ৰ ভ্যালু 1 ললে 2 × 1 দ্যাট মিন্স 2 হৈ যাব, এটো ইভেন হৈ যাব। যদিহে মই n ৰ ভ্যালু 1 কনসিডাৰ কৰো, n ৰ ভ্যালু 1 কনসিডাৰ কৰিলে অপচন বি টু মতে ইভেন পাম, অপচন ডি টু মতে ইভেন পাম। গতিকে অপচন বি আৰু ডি হব নোৱাৰে, অপচন বি টু মতে যুগ্ম পাম আৰু অপচন ডি টু মতেও যুগ্ম পাম, গতিকে অপচন বি আৰু ডি হব নোৱাৰে। এতিয়া ঠিক একেদৰে n ৰ ভ্যালু তুমি 2 কনসিডাৰ কৰিছাও পাৰা, n ৰ ভ্যালু 2 কনসিডাৰ কৰিলে এটো ইভেন হৈ গল, গতিকে এই অপচনটো হ'ব নোৱাৰে, এটো তো আগৰ পৰাই হ'ব নোৱাৰে। এটা থাকিলে কোনটো অপচন এটো, ইয়াত যদি তুমি n ৰ ভ্যালু 2 বহাইছা 2 × 2 + 1 এটো 4 + 1 5, এটো এতিয়াও কি হৈছে অড হৈ আছে নহয় জানো। গতিকে তুমি এতিয়া তুমি যি কোনো এটা n ৰ ভ্যালু যদি কনসিডাৰ কৰা এটো হডা এটা অড নাম্বাৰ পাবা, এটো এটা কি হে অযুগ্ম সংখ্যা পাবা। n ৰ ভ্যালু যি কনসিডাৰ নকৰা এই অপচনটো ক্ষেত্ৰত তুমি হডা অড পাবা। তুমি চাব পাৰা n ৰ ভ্যালু ধৰিলা 10 লোৱা, 10 ললে এটো কিমান হ'ব 2 × 10 + 1 20 + 1 21 কি হৈছে আমাৰ অযুগ্ম হৈছে। ঠিক একেদৰে n ৰ ভ্যালু 20 লোৱা, 20 ললে কিমান হ'ব 2 × 20 40 + 1 41 কি হৈছে অড হৈছে। গতিকে n ৰ সকলো ভ্যালু কানে আমাৰ twice n plus 1 টো কি হ'ব হদাই অড হ'ব বা অযুগ্ম হ'ব। বা তোমালোকে এটো ডাইৰেক্টলি জানা সাকে n যদি এটা অখণ্ড সংখ্যা হয় তেন্তে তাৰ যুগ্ম আহিটোক আমি জেনেৰেলি twice n হিচাপে লিখিব পাৰো, আৰু অযুগ্ম ফৰ্মটো কেনেকে লিখিব পাৰো twice n plus 1 ফৰ্মত লিখিব পাৰো। গতিকে আমাৰ ইয়াত অপচন সি কাৰেক্ট হ'ব। মই হলো দেখাই দিলো, আৰু কোনোবাই যদি ডাইৰেক্ট মনত নাথাকে ৰিজাল্টটো তেনেকে n ৰ ভ্যালু কনসিডাৰ কৰি তুমি চেক কৰিব পাৰা। এটা নেক্সট क्वेश्चनটোত কোৱা হৈছে চোৱা 23 ৰ ঘনৰ একক স্থানৰ অংকটো হ'ব দা ডিজিট ইন দা ইউনিট প্লেস ইন দা কিউব অফ 23 ইজ। ওকে 23 যদি মই কিউব কৰো, কিউব কৰিলে ইউনিট প্লেসত কি ডিজিট আহিব সেইটো সুধিছে। 23 ঘন কইলে ঘন মানে 3 বাৰ পূৰণ কৰিলে একক ঘৰত কি আহিব সেইটো দিছে, একক ঘৰত চাব লাগে যেহেতু। গটিকে একক ঘৰ অংকটো লয়, একক ঘৰ অংকটো কি আছে 3 আছে, 3 ক 3 বাৰ পূৰণ কৰিছা, 3 ক 3 বাৰ পূৰণ কৰিলে কি হ'ব 3 × 3 = 9, আকৌ 9 লগত 3 × 3 = 9 হৈ গ'ল, আকৌ 9 লগত আকৌ যদি 3 পূৰণ কৰো 9 × 9 = 9 = 28 27 পাম। একক ঘৰত কি পাইছা 7 পাইছা, গটিকে আমাৰ 23 কো যদি কিউব কৰো একক ঘৰত 7 এ আহিব ঠিক আছে, গটিকে অপচন বি কাৰে হ'ব। এতিয়া নেক্সট क्वेश्चनটোত কৈছে 15 আৰু 20 ৰ লসাগু আৰু গসাগু পূৰণফল কিমান হ'ব দা প্ৰডাক্ট অফ LCM এণ্ড HCF অফ 15 এণ্ড 20 ইজ। ওকে আমি 15 আৰু 20 যদি LCM উলিয়াও আৰু 15 আৰু 20 যদি HCF উলিয়াও হেগিটা যদি প্ৰডাক্ট কৰো পূৰণ কৰো কিমান পাম। ওকে তোমালকে এটা ৰিজাল্ট জানা লসাগু পূৰণ গসাগু ইকুৱেল টু সংখ্যা দুটাৰ পূৰণফল, সংখ্যা দুটাৰ পূৰণফল। মানে বেসিক্যালি ইংলিশত কলে কি হবো LCM into HCF equal to product of the numbers। এটা যেহেতু তোমাক কি কইব কৈছে লসাগু আৰু গসাগু পূৰণ কৰিব কৈছে, লসাগু আৰু গসাগু পূৰণ কৰিলে তেন্তে কাৰ লগত আমি সমান পাম সংখ্যা দুটাৰ পূৰণফলৰ লগত সমান পাম। সংখ্যা কিটা কিমান 15 আৰু 20, গতিকে আমি পূৰণ কৰি চাও 15 আৰু 20 পূৰণ কৰিলে কিমান হ'ব 15 × 15 = 2 × 15 = 30 লগত এটা শূন্য লাগি যাব 300 কিমান পালো 300, মানে লসাগু আৰু গসাগু পূৰণ কৰিলে কিমান পাম 300 পাম। অপচন বি কাৰেক্ট। नेक्स्ट क्वेश्चन टुत কৈছে n-1 होल स्क्वायर আৰু n স্কোয়াৰৰ মাজত থকা স্বাভাৱিক সংখ্যাৰ সংখ্যা হল। ओके द नंबर ऑफ नेसाइल नंबर बिटवीन n-1 होल स्क्वायर एंड n स्क्वायर माने बेसिकली एटा नंबर তুমি কনসিডার কৰিছা n-1 আৰু আনটো নাম্বাৰ কনসিডাৰ কৰিছা তুমি n एटु एटा बेसिकली नेसाइल नंबर एटु एटा स्वाभाविक संख्या इहतक वर्ग कइसा याको वर्ग कइसा ए वर्ग गिटा माजत किमानटा स्वाभाविक संख्या থাকিব হেতু দিছে ए वर्गर माजत किमानटा स्वाभाविक संख्या दैट मींस नेसाइल नंबर থাকিব হেतु दिसे आमी एटा रिजल्ट जानु ধইলা তুমি যদি एटा नेसाइल नंबर n কনসিডার কৰা আৰু एटा नेसाइल नंबर তাৰ পাছতো बेसिकली যদি কনসিডাৰ কৰা n+1 আৰু ইহতক वर्गটো যদি কনসিডাৰ কৰা वर्गটো কনসিডাৰ কৰিলে কি হ'ব n ৰ वर्गটো হ'ব n² n+1 ৰ বৰ্গটো কি হ'ব n+1 হোল স্কয়াৰ ইহতৰ মাজত কিমানটা স্বাভাৱিক সংখ্যা থাকে ইহতৰ মাজত টুৱাইস n টা স্বাভাৱিক সংখ্যা থাকে কিমানটা থাকে টুৱাইস n টা হেতু আমি ৰিজাল্টটা জানো নহয় জানো n² আৰু n+1 হোল স্কয়াৰ মাজত কিমানটা স্বাভাৱিক সংখ্যা থাকে টুৱাইস n টা এতিয়া চাচোন আমাক কাৰ কাৰ মাজত স্বাভাৱিক সংখ্যা কনসিডাৰ কৰিব লাগে n-1 হোল স্কয়াৰ আৰু n স্কয়াৰ মাজত যেতিয়া n স্কয়াৰ আৰু n+1 হোল স্কয়াৰ মাজত স্বাভাৱিক সংখ্যা ক্যালকুলেট কৰো তেতিয়া কি হয় 2 প্ৰথমটো 2 n माने प्रथम तो तेंते n-1 होल स्क्वायर और n स्क्वायर মাজত কিমানটা স্বাভাবিক সংখ্যা থাকিব 2 प्रथम तो माने n-1 ओके बेसिकली কিমানটা স্বাভাবিক সংখ্যা থাকিব 2 n - 2 পূরণ কৰিছো 2 n twice n 2 1 2 আৰু মাজত মাইনাস চিন আহিব গটিকে অপশন কোনটো কাৰেক্ট হ'ব c কাৰেক্ট হ'ব। नेक्स्ट क्वेश्चन টুত কৈছে যদি -1 টু দি পাৱাৰ n = 1 তেন্তে n की हबो अजुग्म ऑप्शन बी कइसे n जुग्म ऑप्शन सी कइसे n यौगिक ऑप्शन डी कइसे n मौलिक इफ -1 टू द पावर n इक्वल टू -1 टू द पावर n इक्वल टू की বুলি কইছে 1 বুলি কইছে তেন্তে n কি হব লাগে বুলি কইছে বা n কি হব এতিয়া এটো ৰিজাল্ট আই থিং হকলৈ জানা মাইনাসৰ ওপৰত যদি ইভেন পাৱাৰ হয় তেন্তে হেতু প্লাস হয় আৰু মাইনাসৰ ওপৰত যদি অড পাৱাৰ হয় হেতু মাইনাস হয় माने बेसिकली माइनासৰ ওপৰত -1 আছে सपोज माइनासৰ -1 ৰ ওপৰত যদি তুমি ইভেন পাৱাৰ দিয়া ইভেন মানে যুগ্ম ধৰা তুমি 2 দিছা 2 দিলে কিমান হ'ব -1 * -1 অভাৰ পূৰণ কৰিলে 1 হৈ যাব কাৰণ মাইনাস প্লাস হৈ যায় ঠিক এটা মাইনাসৰ ওপৰত যদি অড পাৱাৰ দিয়া অড পাৱাৰ দিলে এটো 3 বাৰ পূৰণ কৰিব লাগিব নহয় জানো ইয়াত যেহেতু 3 কনসিডাৰ কৰিছো 3 বাৰ পূৰণ কৰিব লাগিব গতিকে 1 যে বাই পূৰ্ণ কৰা 1 এ পাবা কিন্তু ইয়াত সচম মাইনাসে প্লাস প্লাসে মাইনাস হৈ যাব গতিকে মাইনাসৰ ওপৰত যদি অড পাৱাৰ থাকে আনসাৰটো মাইনাস পাবা আৰু মাইনাসৰ ওপৰত যদি ইভেন পাৱাৰ থাকে আনসাৰটো প্লাস পাবা যে ইয়াত যেহেতু মাইনাসৰ ওপৰত এনেকাটা পাৱাৰ কনসিডাৰ কৰিছে আনসাৰটো প্লাসত পাইছে গতিকে এই পাৱাৰটো কি হ'ব লাগিব যুগ্ম হ'ব লাগিব এই পাৱাৰটো কি হ'ব লাগিব যুগ্ম দ্যাট মিন্স ইভেন হ'ব লাগিব দ্যাট মিন্স অপশন বি কাৰেক্ট। नेक्स्ट क्वेश्चन रुट কৈছে 2 + √3 * 2 - √3 एटा ओके কি হ'ব হতিছে 2 + √3 * 2 - √3 इज ए ओके ऑप्शन ए পরিমেয় সংখ্যা दैट मींस रेशनल नंबर ऑप्शन बी अपरिमेय संख्या दैट मींस रेशनल नंबर ऑप्शन सी पूर्ण संख्या दैट मींस होल नंबर ऑप्शन डी एटाও নহয় ঠিক আছে আমি কি টু চাব লাগে এই সংখ্যাটো কি হ'ব এটো চাব লাগে এই সংখ্যাটো অপমান সিম্পলিফাই কৰি লও তেতিয়া আমাৰ সুবিধা হ'ব কি দিয়া আছে 2 + √3 * 2 minus √3 নহয় জানো তোমালকে এটা ফৰ্মুলা হেকি আইছা ক্লাস 9 10 9 a plus b whole into a minus b इक्वल কি হয় a square minus b square তেন্তে এই বস্তুটো হে ফৰ্মুলাটোতে পৰিছে 2 plus √3 into 2 minus √3 তেন্তে হে ফৰ্মুলাটো মতে লিখিলে কি হ'ব 2 square 2 মানে ইয়াত a গটিকে 2 square হল minus b ভ্যালু √3 square एतिया हबो 2 क स्क्वायर কইলে 4 √5 स्क्वायर कटाकटी जाबगै থাকিব 3 4 - 3 পাবা 1 আমাৰ 1 টু কি হয় 1 টু এটা পৰিমেয় সংখ্যা হয় গতিকে আমি কব পাৰিম যে অপশন কি হ'ব এটো হ'ব বেসিক্যালি ইয়াত অপশন সি টু কাৰেক্ট হ'ব নহয় জানো 1 টু এটা পূৰ্ণ সংখ্যা হয় হোল নাম্বাৰ নহয় জানো অপশন সি ও কাৰেক্ট হ'ব মই আগবা চাইলু 2 + √3 * 2 - √3 গটিকে a² মানে 2² minus b² মানে √3² এটো হৈ গল 4 এটো হৈ গল √5² কটাকটি গল থাকিলে 3 4 - 3 1 হ'ব গটিকে 1 ইজ এ ৰেচনেল নাম্বাৰ এজ ৱেল এজ 1 ইজ এ হোল নাম্বাৰ পূৰ্ণ সংখ্যা হয় গটিকে অপচন a আৰু c দুটাই কাৰেক্ট হ'ব পৰীক্ষাত বাৰু এটা কাৰেক্ট হোৱা কোৱেচনে আহিব বাৰু ইয়াত বাই ডিফল্ট দুটা হৈ গল ইয়াত কৈছে যদি a আৰু b যিকোনো দুটা ধনাত্মক খণ্ড সংখ্যা হয় তেন্তে গসাগু এ কমা বি, গসাগু এ কমা বি মানে কি এ কমা বিৰ গসাগু উলিয়াইছে, পূৰণ লসাগু এ কমা বি ইয়া মানে কি এ কমা বিৰ লসাগু উলিয়াইছে, কি হ'ব মানে বেসিক্যালি কি কৈছে ইফ এ এন্ড বি আর এনি টু পজিটিভ ইন্টিজার্স, এ আর বি কি হয় দুটা পজিটিভ ইন্টিজার্স হয়, দেন এসিএফ ইনটু এলসিএম কি হ'ব কাৰ লগত সমান হ'ব, আমি এটা ৰিজাল্ট জানো লসাগু পূৰণ গসাগু, লসাগু লসাগু পূৰণ গসাগু এজুকেলো কি হয় সংখ্যা দুটা পূৰণ ফল, এটা ইয়াত সংখ্যা কিটা কি বুলি কনসিডাৰ কৰিছে এটা সংখ্যা এ আনটো সংখ্যা বি, গতিকে সংখ্যা কিটা পূৰণ কৰিলে কি হ'ব এ ইনটু বি মানে কি অপচন ডি টু কাৰেক্ট নহয় জানো, এ ইনটু বি টু কোড আছে অপচন ডি আছে, অপচন ডি কাৰেক্ট হ'ব। এটা নেক্সট কোৱেশ্চনটো কি কৈছে চোৱা 2.010101 ডট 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 দিয়া আছে, দ্যাট মিন্স এনেকে কন্টিনিউ হৈ গৈ আছে, এটো এটা কি হ'ব 2.010101 ডট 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 ইজ এ অপশন এ অখণ্ড সংখ্যা দ্যাট মিন্স ইন্টিজার, অপশন বি পৰিমেয় সংখ্যা দ্যাট ইজ ইংলিছত কলে ৰেচনেল নাম্বাৰ, অপশন সি স্বাভাৱিক সংখ্যা দ্যাট মিন্স নেচাৰেল নাম্বাৰ, অপশন ডি অপৰিমেয় সংখ্যা দ্যাট মিন্স ৰেচনেল নাম্বাৰ। এটা ইয়াত চোৱাচোন 2.01010101 তেনেকে গৈ আছে, দ্যাট মিন্স প্ৰথম কথা এটো কি কি অবিৰত, यार दशमिक विस्तृति की अबिरत और एकेबो संख्या रिपीट होइसे चुन 01 अगेन 01 अगेन 01 इयार पिछतो 01 आहिब अबिरत पूर्णपणिक ए जितु संख्या दिया आछे ए संख्यार दशमिक विस्तृति केनका अबिरत पूर्णपणिक, ठीक आछे। नन टर्मिनेटिंग और एतु की रिकारिंग डेसिमल एक्सपेंशन हय, नन टर्मिनेटिंग टर्मिनेट हुआ ना और रिकारिंग एके धरणखिनि उलाइसे নহয় জানো, গতিকে নন টার্মিনেটিং রিকারিং ডেসিমেল এক্সপানশন হয় দ্যাট মিন্স অসমীয়াত কলে অবিৰত পূৰ্ণপণিক, আৰু অবিৰত পূৰ্ণপণিক হলে সংখ্যাটো কেনেকুৱা হয় সংখ্যাটো পৰিমেয় সংখ্যা হয় বা পৰিমেয় সংখ্যাৰ দশমিক বিস্তৃতি অবিৰত পূৰ্ণপণিক হয়, অবিৰত পূৰ্ণপণিক হ'ব নতুবা পৰিসমাপ্ত হ'ব, পৰিমেয় সংখ্যাৰ দশমিক বিস্তৃতি দুটা অপচন থাকে হয়তো পৰিসমাপ্ত হ'ব নহয়তো অবিৰত পূৰ্ণপণিক হ'ব, আৰু যদি অবিৰত অপূৰ্ণপণিক হয় তেতিয়া হেতু বেসিক্যালি অপৰিমেয় সংখ্যাক নিৰ্দেশ কৰে, গতিকে ইয়াৰ যিহেতু দশমিক বিস্তৃতি অবিৰত পূৰ্ণপণিক গতিকে এটো এটা পৰিমেয় সংখ্যা হ'ব, অপচন কোনটো কাৰে হ'ব বি কাৰে হ'ব। नेक्स्ट क्वेश्चन नंबर 9 ত কৈছে এ আৰু বি দুটা সহমৌলিক সংখ্যা হলে হিহতৰ গসাগু হ'ব দা এচিএফ অফ the ACF of the two co-prime numbers A and B is দুটা co-prime number তোমাক দিছে এটা হৈছে A আনটো হৈছে B, co-prime number মানে সহমৌলিক, সহমৌলিক সংখ্যা কাক কোৱা হয় যিবোৰ সংখ্যাৰ সাধাৰণ উৎপাদক 1, যিবোৰ সংখ্যা সাধাৰণ উৎপাদক 1 মানে বেসিক্যালি যিবোৰ সংখ্যা গসাগু 1, সহমৌলিক সংখ্যা ডেফিনেশনটোতে হেতু আছে যিবোৰ সংখ্যা গসাগু 1 তেনেবোৰ সংখ্যাকে সহমৌলিক সংখ্যা বোলা হয়, আনসাৰ ওলাই আছে তেন্তে সহমৌলিক হলে তাৰ গসাগু কিমান হ'ব ACF কিমান হ'ব 1 হ'ব, মই তোমালোকক দেখাই দিব পাৰো সহমৌলিক সংখ্যা উদাহৰণ 5 আৰু 7 एटू सहमौलिक संख्या, सहमौलिक संख्या कले एकेलगे दुटा संख्या आहिबो ठीक आछे बा तीनटा संख्या आहिबो, एटा संख्या सहमौलिকৰ কোনো অৰ্থ নাই, एटा संख्या দিছা তুমি আৰু কৈছা সহমৌলিক তাত কোনো হেতু তাৰ কোনো মিনিং নাই, তুমি সহমৌলিকৰ কনসেপ্ট এক্সপ্লেইন কৰিব হলে একেলগে দুটা সংখ্যা ক'ব লাগিব বা তিনটা সংখ্যা ক'ব লাগিব, ধৰিলে এটা সংখ্যাক মই 5 কৈছো আনটো সংখ্যাক 7 কৈছো, এই দুটা চাচোন সাধাৰণ উৎপাদক কি এই দুটাৰ 5 ৰ সাধাৰণ উৎপাদক কি কি 1 আৰু 5 আৰু 7 ৰ উৎপাদক কি কি 1 আৰু 7, গতিকে সাধাৰণ উৎপাদক কি সাধাৰণ উৎপাদক 1 এ, গতিকে যিবোৰ সংখ্যা সাধাৰণ উৎপাদক কমন ফ্যাক্টৰ 1 হয় তেনেবোৰ সংখ্যা সহমৌলিক সংখ্যা বোলা হয়, ধৰিলা তোমাৰ 11 আৰু 12 এইগিটা সহমৌলিক সংখ্যা হ'ব, ধেৰ আছে সহমৌলিক সংখ্যা। এটা কথা মনত ৰাখিবা বহুতে কনফিউজ কৰে সহমৌলিক হ'ব হলে দুটা সংখ্যা মৌলিক হ'ব লাগিব কোনো কথা নাই, ইয়াত চোৱা 11 টো মৌলিক হয় কিন্তু 12 টো মৌলিক নহয়, কিন্তু কথাটো বুজি পাইছা না সহমৌলিক মানে এনেকুৱা নহয় যে দুটা সংখ্যা মৌলিক সংখ্যা হ'ব লাগিব, সহমৌলিকৰ কনসেপ্টটো বেলেগ, সহমৌলিক মানে এনেকুৱা দুটা সংখ্যা যাৰ সাধাৰণ উৎপাদক 1 बार मोर प्रिसाइसली कब गए जार गसागु 1 गति के सहमौलिक संख्या गसागु कि है 1 है। नेक्स्ट क्वेश्चन कैसे 2² × 3³ × 5⁴ और 2³ × 3² × 5 गसागु कि हम तुम टूटा नम्बर दिया हिहतर एचसीएफ उलियाब लगे कि उलियाब लगे एचसीएफ उलियाब लगे कि दिया 2² प्रथम तो दिया 2² × 3³ × 5⁴, और नेक्स्ट संख्या दिया 2³ × 3² × 5 কি উলিয়াব লাগে গসাগু এচএফ। এটা গসাগু ক্যালকুলেট কৰিব হলে আমাৰ যিবোৰ ঘাত আছে ঘাতবোৰ মিনিমামটো কনসিডাৰ কৰিম সৰ্বনিম্নটো কনসিডাৰ কৰিম, 2 ঘাত ইয়াত 2 আছে 2 ঘাত ইয়াত 3 আছে মিনিমাম কি হ'ব 2, গতিকে এই মিনিমামটো কনসিডাৰ কৰিলো, ইয়াত 3 ঘাত 3 আছে ইয়াত 3 ঘাত 2 আছে মিনিমাম কোনটো হ'ব 2 টো 3² আৰু ইয়াত 5 ঘাত 4 আছে ইয়াত 5 ঘাত 1 আছে মিনিমাম কোনটো হ'ব এটো হ'ব গসাগু উলিয়াব হলে সদায় মিনিমাম ঘাটটো কনসিডাৰ কৰে আৰু লসাগু উলিয়াবলে সৰ্বোচ্চ, যদি ইয়াত তুমি লসাগু উলিয়ালা হয় লসাগু উলিয়াবলে কি কৰিব লাগিব মই দেখাই দিছো, লসাগু যদি উলিয়ালা হয় লসাগু উলিয়াব হলে সৰ্বস্বটো কনসিডাৰ কৰিবা। ইয়াত আছে 2 স্কয়াৰ, ইয়াত আছে 2 কিউব, সৰ্বস্ব কিমান হ'ব 2 কিউব। সৰ্বস্ব ঘাত ইয়াত আছে 3 কিউব, ইয়াত আছে 3 স্কয়াৰ, সৰ্বস্ব কিমান হ'ব 3 কিউব। ইয়াত আছে 5 টু দি পাৱাৰ 4, ইয়াত আছে 5, সৰ্বস্ব কিমান হ'ব 5 টু দি পাৱাৰ 4। এটা তেন্তে এটো ক্যালকুলেট কৰিছোৱা 2 স্কয়াৰ মানে 4 into 3 square, 3 square माने 9 into 5 एटा किमान होबो एटा होल 4 5 गुण 20 20 र लगत जदि 9 पूरण करू 180 नय जानो 180 आरो लहागु उलियाब हले एखिनि क्यालकुलेट करि दिया आमाक जेतु लहागु ने लागे गखागु उलियाब कइसे गटिके ऑप्शन बी कारे खब गटिके लहागु कारणे आमी सर्वोच्च घात बुसाम गखागु कारणे कि साम सर्वनिम्न घात बुसाम जदि हे तुमी एनेके कइबो ना बिसा बेलेके कइलो होबो बेलेके माने तुमी प्रॉपर एनेकेउ लिखिबो पारा केनेके म देखाइ दिसु प्रथम दिया 2 स्क्वायर इंटू 3 क्यूब इंटू 5 टू दि पावर 4 2 स्क्वायर माने 2 इंटू 2 3 स्क्वायर माने 3 इंटू 3 इंटू 3 5 टू दि पावर 4 माने 5 साइटा आसे नय जानो 5 साइटा आसे एते नेक्स्ट टू दिया 2 क्यूब इंटू 3 स्क्वायर इंटू 5 दैट मींस 2 क्यूब माने 2 3टा आसे 3 2टा आसे 5 एटा आसे एते ग खागुत एकदम कॉमन थकाबो लिखिम गखागुत कि कम कमन थकाबो लिखिम कमन कि आसे प्रथम कथा यार 2 आसे यार 2 आसे 2 एबा लिखिम यार 2 आसे यार 2 आसे 2 एबा लिखिम यार 3 आउ 3 आसे 3 एबा लिखिम नेक्स्ट आउ कि कमन से नेक्स्ट आरो तुम्हार किबा कमन से ने सो 3 दुटा आसले एतो 3 हबो लिसले ओके ए 3 तो आको एबा लिखिम नेक्स्ट ए 5 तो आको एबा लिखिम एबा गटिके किमान हो 2 पूरण 2 4 3 पूरण 3 9 एतु 5 4 5 पूरण कइले 20 होल 20 লগত 3 9 पूरण कइले 20 লগত 9 पूरण कइले किमान 180 गटिके इया परा आन्सर तुमालके 180 ए पाबा गटिके तुमालके एनेको साबा पारा सर्वोच्च घात सर्वनिम्न घात बा प्रॉपर एनेके एक्सपांड करियो लिखिबो पारा जितुवा तुमार कथा एने जदि सर्वोच्च घात सर्वनिम्न घात साबो हले एटा कथा हदा मन राखिबा गखागु पाबो हले सर्वनिम्न घात साम आरो लखागु पाबो हले सर्वोच्च घात साम। एटा नेक्स्ट क्वेश्चन तले आगबाहु यात कइसे जिकुनु दुटा धनात्मक अखण्ड संख्या a आरो b ৰ লসাগু যদি l হয় আৰু গসাগু যদি s হয় তেন্তে তলৰ কোনটো উক্তি সত্য হ'ব হেতু দিছে যিকোনো দুটা ধনাত্মক অখণ্ড সংখ্যা a আৰু b কি কি বুলি কৈছে অখণ্ড সংখ্যা বুলি কৈছে a আৰু b ৰ লসাগুটো হৈছে l আৰু গসাগুটো হৈছে s বেসিক্যালি ইংলিছত ক'লে for any two positive integer a and b if LCM is l আৰু HCF is s then তলৰ কোনটো সত্য হ'ব হেতু দিছে আমি এটা কথা জানো লসাগু পূৰণ গসাগু इजुकल संख्या दुटा पूरण फल LCM into HCF इजुकल प्रोडक्ट ऑफ नंबर्स संख्या दुटार पूरण फल मैं इंग्लिश भाषण तो लिखा ना आरो तुमालके बुझी पाइसा संख्या दुटार पूरण फल यार लसागु किमान বুলি কনসিডাৰ কৰিছে l গটিকে লসাগু জায়গা তুমি l লিখা पूरण गखागु जगात किमान कन्सिडर कइसे s गखागु जगात s लिखा संख्या एटा कन्सिडर कइसे a आरो संख्या b कन्सिडर कइसे पूरण कइले कि हबो a * b गटिके कोनटु लगन मिलानिसिना लागिसे कोनटु लगन मिलानिसा लागिसे प्रथम a ভ্যালু উলিয়াছন a ভ্যালু উলিয়ালে কি হবো a ভ্যালু উলিয়াবলে এটুক তুমি উল্টাই দিবা উল্টাই দিলে a * b হবো इक्वल टू l * s ls হল গটিকে a ভ্যালু উলিয়াবলে b টু এপনে পূরণ হৈ আছে ইফালে গুছি যাব হন হৈ যাব ls divided by b হবো গটিকে a ভ্যালু কিমান পাবা a ভ্যালু পাবা ls divided by b গটিকে অপশন a কারেক্ট বাকি কিটা কারেক্ট নহয় কেলে নহয় ইয়া সা as * lb হেতু হইছে জানো না হয় আমি কি পাইছো ab * ls পাইছো গটিকে এটু শুদ্ধ নহয় ঠিক এটু সত্য নহয় এটু সত্য নহয় গটিকে অপশন কোনটো কারেক্ট অপশন তোমার a টু কারেক্ট। নেক্সট কোয়েশ্চনটোত কৈছে দুটা অখণ্ড সংখ্যা a আৰু 5 ৰ বাবে আন দুটা অখণ্ড সংখ্যা q আৰু r পোৱা যাব যাতে a = 5q + r হয় তেন্তে তলৰ কোনটো উক্তি সত্য হ'ব for two integers a and 5 there are another two integers q and r such that a = 5q + r then which one of the following is correct बेसिकली আমি ইউক্লিডৰ বিভাজন প্ৰমেয়িকাটোত কি কিছিলো দুটা যদি অখণ্ড সংখ্যা a আৰু b দিয়া থাকে দুটা যদি ধনাত্মক অখণ্ড সংখ্যা a আৰু b দিয়া থাকে আমি দুটা এনেকুৱা সংখ্যা q আৰু r পাম যাতে যাতে a = bq + r হয় নহয় জানো আৰু কন্ডিশনটো কি আছে 0 <= r <= b এটো কন্ডিশন আছে হয়নে যদি দুটা অখণ্ড সংখ্যা a আৰু b দিয়া থাকে তেন্তে আমি আন দুটা অখণ্ড সংখ্যা q আৰু r পাম যাতে এই কন্ডিশনটো ফুলফিল হয় লগতে এই কন্ডিশনটো ফুলফিল হ'ব a = bq + r আৰু 0 <= r <= b ইয়াত প্ৰথম কথা চোৱাচোন ইয়াত সংখ্যা কিটা কি দিছে एटा संख्या ठीक है a दिसे आन संख्या कि दिसे এটা সংখ্যা ঠিকে আছে a দিছে, আনটো সংখ্যা কি দিছে? আনটো সংখ্যা 5, দ্যাট মিন্স আনটো সংখ্যা মানে কি b ভ্যালু 5 দিছে, b ভ্যালু কিমান দিছে? 5 দিছে, ঠিক আছে। গতিকে a বস্তুটো কেনেকে লিখিব পাৰিম? a ইকুয়াল টু b কিউ, b জায়গাত 5 আহিব, 5 কিউ প্লাস r, আৰু কন্ডিশনটো কি হ'ব? 0 less than equal to r less than b, b মানে 5। গতিকে আমাৰ কোনটো অপশন লগত মিলিছে? 0 less than equal to r less than 5, 0 less than equal to r less than 5 option b লগত মিলিছে। গতিকে option b correct। এই কোয়েশ্চনটো কারেক্ট অপশন কোনটো হ'ব? b হ'ব। জাস্ট ইউক্লিডৰ বিভাজন ভূমিকা। নেক্সট কোয়েশ্চনটোত কৈছে যে কোনো স্বাভাবিক সংখ্যা n ৰ বাবে 15 টু দি পাৱাৰ n সংখ্যাটো তলৰ কোনটো সংখ্যাৰ বিভাজ্য হ'ব? By which of the following number 15 to the power n is divisible for any natural number n? n to ki boli koise swaabhavik songkha, natural number, that means 1 2 3 4 5 hebu hobo pare n value. Jodi n value tenoka bu hoy tente 15 to the power n tolok kuntu da bibhajya hobo. Tumi prothom hit and trial method r mote koisa para mane n value consider koi koi dhoila tumi n value 1 consider kora, n value 1 consider korile to 15 to the power n, 15 to the power n mane kiman hobo? 15 to the power 1 hobo, 15 to the power 1 mane 15 aru option a mote sabo gole option 8 ki dia ase 5 to the power n minus 1. Got to n value 1 consider koi le ya to n value 1 lo bolibo 1 minus 1. Got to 5 to the power 0, 5 to the power 0 mane 1. Got to 15 ok 1 e hon ko para ni mane option a jitu dia ase etu hon hobo, jehetu 15 ok 1 e hon ko paru, got to option a jitu dia ase hetu etu hon hobo. n value 1 lole ami hetu dekhilu, etia n value 2 lo consider koisa, direct eta te koi dibo nwara kotha tu, n value 2 lole kiman hobo? n value 2 lole etu hobo 15 square hobo, 15 square mane 15 into 15, আৰু অপশন এ মতে চাব গলে কি হ'ব? 5 তাৰ ওপৰত পাৱাৰ 2 - 1, দ্যাট মিন্স 5 ওপৰত পাৱাৰ 1, 5 ওপৰত পাৱাৰ 1। এতিয়া এই বস্তুতে 15 into 15 হৰণ কৰিব পাৰি নি? পাৰি। 5 এ ইয়া কিনিবা গল 3 * 15 হ'ব। গতিকে n ৰ ভ্যালু 2 ৰ ক্ষেত্ৰটো প্ৰযোজ্য হৈছে। n ৰ ভ্যালু 3 ললো দেখিবা যে এই বস্তুটোটা এটো হৰণ কৰিব পাৰিবা। ঠিক আছে, n ৰ ভ্যালু 4 ললো পাৰিবা, n ৰ ভ্যালু 5 ললো পাৰিবা, দ্যাট মিন্স আমাৰ অপশন এ কাৰে হ'ব। বাকিব ক্ষেত্ৰত হেতু পজিশন হয়, তোমালকে n ভ্যালু লৈ কনসিডাৰ কৰিব পাৰা। নহয়তো তুমি আৰু এভাগে ভাবি চাব পাৰা, ইয়াত চা 15 টু দি পাৱাৰ n আছে, 15 টু দি পাৱাৰ n ক তুমি কেনে লিখিব পাৰা? 3 * 5 তাৰ ওপৰত পাৱাৰ n। এতিয়া ধৰিলা ইয়াক তুমি এনেকৈ লিখিব পাৰা 3 টু দি পাৱাৰ n * 5 টু দি পাৱাৰ n। এতিয়া এটু খন কৰিলে কোনটো পাইবা? এটুৱে খন যাব নি? না যায়। খন যাব মানে কি? কটাকটি যাব লাগিব। 2 টু দি পাৱাৰ n এ এই বস্তুটো কটাকটি কৰিব পাইবা নি নোৱাৰা, 10 টু দি পাৱাৰ n এ পাইবা নি নোৱাৰা, 6 টু দি পাৱাৰ n এ পাইবা নি নোৱাৰা। এটা বস্তু পাইবা, হেতু হৈছে 3 to the power n into 5 to the power n ok eta boste hon koiba paiba hetu hose 5 to the power n minus 1 koiswa lagile ki hobo? Ya answer paba 3 to the power n into ya upor power n ase, ya upor power n minus 1 ase, power bu subtract hoi jay, honot thakile n minus 1 hobo। Gotike simplify korile 3 to the power n into 5 to the power n minus n plus 1। Gotike etu kota koti jabo goi tente 3 to the power n into 5 hobo, mane kiba ta সংখ্যা ta paisa aru basically। গটিকে তুমি কব পাৰা যে এই বস্তুটোক এটো হৰণ কৰি পাইবা। তুমি এনেকেও n ৰ ভ্যালু পুট কৰি চালো হ'ব, নহলে এনেকে ভাবিবও পাৰা, ঠিক আছে। আশা কৰিছো কোৱেশ্চনটো বুজি পালা। নেক্সট কোৱেশ্চনটো একদম ইজি কোৱেশ্চন। √3√8 + √3√27 + √3√64 মান কিমান হ'ব উলিয়াব লাগে? √3√8 মানে কিমান? 2, √3√27 মানে 3, √3√64 মানে 4। গটিকে 2 আৰু 3 এড কৰিলে 5, 5 লগত 4 এড কৰিলে 9। গটিকে আমাৰ অপশন ডি কাৰেক্ট। একদম ইজি কোৱেশ্চন এটো। নেক্সট কোৱেশ্চনটোত কৈছে আটাইতকৈ সৰু যেটো সংখ্যা √27 ক পূৰণ কৰিলে এটা পৰিমেয় সংখ্যা পোৱা যাব, সেই সংখ্যাটো হ'ল দা স্মলেস্ট নাম্বাৰ বাই হুইচ √27 should multiply so as to get a rational number is। √27 এটা irrational number হয়, অপৰিমেয় সংখ্যা। ইয়াক পৰিমেয় সংখ্যা বনাবৰ বাবে আটাইতকৈ সৰু কি সংখ্যা পূৰণ কৰিব লাগিব? পৰিমেয় সংখ্যা বনাবৰ বাবে আটাইতকৈ সৰু কি সংখ্যা পূৰণ কৰিব লাগিব? ইয়াত এটা কথা আছে, আটাইতকৈ সৰু কি সংখ্যা পূৰণ কৰিব লাগিব? ইয়াত আমাৰ খুদা নাই যে আটাইতকৈ সৰু কি পৰিমেয় সংখ্যা পূৰণ কৰিব লাগিব। পূৰণ কৰিব লগীয়া সংখ্যাটো পৰিমেয় হ'ব পাৰে বা অপৰিমেয় হ'ব পাৰে। কথাটো বুজি পাইছা? যদি ইয়াত অনলি পৰিমেয় দি দিয়ে তেতিয়া অপশন বেলেগ হ'ব পাৰে, কিন্তু কথাটো বুজি পাইছানে? কিন্তু ইয়াত যিকোনো সংখ্যা চাব লাগে খালি সৰু হ'ব লাগে। সেইটো সংখ্যাটো পূৰণ কৰিব লগীয়া সংখ্যাটো পৰিমেয় হ'ব পাৰে বা অপৰিমেয় হ'ব পাৰে। সেইটো কথা মনত ৰাখিবা। তেন্তে ইয়াত চোৱা, তেন্তে √27 ক তুমি কেনে লিখিব পাৰিবা? √3 into 3 into 3। এতিয়া এটো সা 3 পৰা মই বা 3 এটা বাহিৰ ৰাখিব পাৰিম, 3 into √3। এতিয়া এটোক যদি মই পৰিমেয় বনাব লাগে √27 ক পৰিমেয় বনাব লাগে কেনে বনাব পাৰিম? √27 ক তেন্তে তুমি এনেকে লিখিব পাৰা, তেন্তে ইয়াৰ লগত যদি মই √3 এটা এগেইন মাল্টিপ্লাই কৰি দিও, √3 এটা মাল্টিপ্লাই কৰি দিও, এই দুটা মিলি 3 হৈ যাব। আৰু আগৰ পৰা 3 এটা আছে, 3.3 9 হ'ব। 9 এটা কি হয়? পৰিমেয় সংখ্যা। গতিকে আমাক যি দিয়া আছে √27, দ্যাট মিন্স थ्री इंटू रुट अभार थ्री तार जो मैं रुट अभार थ्री पूरण करूँ एट परिमेय संख्या पाई जाम। ठीक है एट परिमेय संख्या पाम अभार तुम कब पारा थ्री रुट थ्री पूरण कर लेट परिमेय संख्या पा बस्तुटर जो थ्री रुट थ्री पूरण कर परिमेय संख्या पा। ठीक एक तुम रुट अभार 27 पूरण कर आई थिंक एट परिमेय संख्या पा कि सर सबको यू हम ऑप्शन बी दिया रुट अभार थ्री भेलू आई थिंक 1.7 समथिंग क्या ऊल। नेक्स्ट क्वेश्चन कैसे तलर कौन तो अपरिमेय संख्या अपरिमेय संख्या है ना कब प्रथम सिम्प्लिफिकेशन कर चाबा यूक आम वर्गमूल भांग पाओ नि 49 वर्गमूल 7 324 वर्गमूल 18 गति के परिमेय संख्या हम यूक आम के लिख पा 1/64 वर्गमूल कि 8 यू परिमेय संख्या हम। ठीक एक यदि भांगो ऊपर आस 1 रुट अभार 169 डेट मीन्स 13 हम यू अपरिमेय संख्या कि इक तुम एक सिम्प्लिफाई कर जेनेके थी गति के यू अपरिमेय संख्या हम ऑप्शन सी करेक्ट जीतु आम रिएशनल नम्बर लगे रिएशनल नम्बर कौन तो हम सी टू। नेक्स्ट क्वेश्चन कैसे 8, 9, 27 ग सा गु हम एचसीएफ ऑफ 8, 9, 27 इज 8, 9, 27 एटक तुम लिख पारा 2 इंटू 2 इंटू 2 9 लिख पारा 3 इंटू 3 27 लिख पारा 3 इंटू 3 इंटू 3 बेसिकली इहतर ग सग उलिया एचसीएफ उलिया साधारण उत्पादक क्या साधारण उत्पादक बेलेग क्या आस दुई प्रत्येक साधारण उत्पादक हम नि नय तीन हम नि नय एटा साधारण उत्पादक हम पे एक एक इतो आस उत्पादक हिसाब से इतो आस गति के जीतु साधारण उत्पादक एक गति के ग सगु एक हम ग सगु कि हम एक हम गति के आम ऑप्शन डी करेक्ट। नेक्स्ट क्वेश्चन की कैसे चुआ यह क्वेश्चन तुमको कैसे -2/3⁴ मान कि हम ओके -2/3⁴। ओके यू मैं एने लिख पार -2/4 डिवाइडेड बाय 3 ⁴ माइनास टूक 4 पूरण करा मैं अलरेडी कैसा माइनास ऊपर जो इवेंट थके प्लास हो जाए गति के टूक 4 पूरण कर 2, 4, 8, 16 और तल 3 जो 4 पूरण कर 27, 81 गति के 16/81 हम 16/81 ऑप्शन बी करेक्ट। नेक्स्ट क्वेश्चन कैसे 2√3 डिवाइडेड बाय √27 होल ये कि नम्बर सूझे एन इंटीजार एन रेशनल नम्बर ए रिएशनल नम्बर ए नेचुरल नम्बर कि कब लगे ये सिम्प्लिफाई कर 2√3 डिवाइडेड बाय √27 अलग देर आगत मैं आगर क्वेश्चन तक भांगी देखा √27 जगह कि लिख पारि 3√3 गति के √3 कटाकटी जाबगे 2/3 कि है बेसिकली एट परिमेय संख्या है कारण यू एट स्वाभाविक संख्या हम नए। ठीक एक अखंड संख्या हम नए गति के आम ऑप्शन बी करेक्ट हम परिमेय संख्या। नेक्स्ट लास्ट क्वेश्चन आज सेशन तो इतना कैसे तलर कौन परिमेय संख्यार परिसमाप्त दशमिक विस्तृति थकिब हुईच अफ द फॉलोइंग हेज टार्मिनेटिंग डेसिमल एक्सपांशन एटा टार्मिनेटिंग डेसिमल एक्सपांशन थकिबर बारे तलटोर माने हरर दशमिक विस्तृति ए फर्मेट हम लगे 2n × 5n जी संख्यार हरर दश माने हरर माने विस्तार यू फर्मेट आए 2n × 5n संख्यार दशमिक विस्तृति कि है टार्मिनेटिंग है परिसमाप्त है इतना तुम्हारे भांगी चाब पारा प्रत्येक भांगी चा 4, 5, 5 तुम मौलिक उत्पादीकरण करा 343 करा। ठीक एक तुम 50 करा तुम 50 जो मौलिक उत्पादीकरण कर देखा जे इतना कि आए सो इम्पर्टेन्ट 50 तुम 2 दिला प्रथम 25 बार नेक्स्ट 5 दिला 5 बार गति के तुम 50 जगह कि लिख पारा 2 × 5 × 5 डेट मीन्स 2n × 5 स्क्वायर गति के 50 मौलिक उत्पादीकरण तुम टुवाइस 2n × 5m आहि प्रकाश कर पासा गति के आम कब पाँच यार दशमिक विस्तृति कि हम परिसमाप्त हम। ठीक है एनेधरण क्वेश्चन कि कह जी तुम प्रथम है निचिना लगे तैनकाटर स्टार्ट कर मोर जीतु यू है निचिना लगे गति के मैं यू प्रथम यूक भांगे चेस्टा करूँ टाइम बाचि जाए तुम्हें यू अब्जार्भेशन जिमान प्रेक्टिस करा तैनक नो जो भाव ना प्रत्येक दशमिक विस्तृति उलिया इतना जो उलिया तुम देखा जो 2 और 5 बाहर बेलेग क्या इतो बेलेग क्या इतो बेलेग क्या कि इतना ओनलि 2 और 5 ओनलि 2 और 5 लगे মৌলিক উৎপাদীকরণত ঠিক আছে পাওয়ার জি নাও 2 আর 5 আহিব লাগিব আই থিং আজি ক্লাসটো যেখিনি কোয়েশ্চন ডিসকাস কৰিলো হে কোয়েশ্চনখিনি সকলোৱে বুজি পালা বুলি আশা কৰিছো আৰু ভিডিওটো কেনেকুৱা পালা কমেন্ট সেকশনত জনাবা যদি ভাল পালা তোমালোকৰ বন্ধুবৰ্গৰ লগত শেয়াৰ কৰিবা আৰু এনেকুৱা ধৰণৰ ভিডিও আমি তোমালোকৰ মাজলৈ লৈ আনিম অলৰেডি আমাৰ চেনেল লেছপছত বিজ্ঞানৰ বিভিন্ন ধৰণৰ ভিডিও আপলোড কৰি আছো তাতো আমি চেপ্টাৰ ওয়াইজ এমসিকিউ ডিসকাস কৰি আছো তোমালোকে হেবু চাব পাৰা লগতে তোমালোকক আৰু এটা কথা জানা আমাৰ এপ লেছপছত তোমালোকে গৈ বিনামূলীয়াকৈ বিজ্ঞান আৰু গণিতৰ টেষ্ট দিব পাৰিবা কোনো ধৰণৰ পেমেন্ট সেমেন্ট কৰিব নালাগে আমাৰ সম্পূৰ্ণ সব বিনামূলীয়া ক্লাস 10 ৰ বাবে ठीक एकेदरे आजि सेशनটো जेखिनि क्वेश्चन डिस्कस करिलो ए क्वेश्चन खिनि बेसिकली पीडीएफ हिसाबे पाबो हले तुमालोके आमार एपत जाबा लेस एप्रोसत गय तार एटा स्टडी मटेरियल बुली सेक्शन ता आसे स्टडी मटेरियल सेक्शन तो ले गले ता तुमी ए क्लास तो जेखिनि क्वेश्चन प्रैक्टिस करिले क्वेश्चन खिनि पीडीएफ पाइ जाबा आई थिंक तुमालोके हकले क्लास तो जेखिनि क्वेश्चन कालो लिखि लला जदि कोनोबा जदि लिखा ना पीडीएफ डाउनलोड करिलो पारा आजि क्लास तो करार बारे हकलोके धन्यवाद जनाइसु।